হেল্ল' বিয়ন ৱেলকাম টু ষ্টাডি ফৰ চিন্থ জিয়েলটোলৈ স্বাগতম জনাইছোঁ আজিৰ এইটোত আছামীয়া বুকখনৰ পাৰ্ট নাম্বাৰ এইট্টি ওৱান আলোচনা কৰিম এই কুৱেশ্যনবোৰ আহি থকা এ ডি আৰ ই লগতে আছাম পুলিচ আৰু ডি এম ইৰ বাবে অতিকৈ ইম্পৰ্টেণ্ট হ'ব আৰু এই কুৱেশ্যনবোৰ অসম চৰকাৰৰ বিভিন্ন পৰীক্ষাত আহি গৈছে কুৱেশ্যনকেইটাৰ এন্সাৰৰ লগতে যিকেইটা ইম্পৰ্টেণ্ট টপিক পইণ্ট আছে সেইকেইটা আলোচনা কৰি দিছোঁ যাতে আপোনালোকৰ সহজ হৈ যায় আৰু যদি কোনোবাই আছামিয়াৰ বুকখনৰ আগৰ ভিডিঅ'সমূহ চাব বিচাৰে প্লেলিষ্টৰ লিংক ডেছক্ৰিপশ্যন দি আছে তাৰ পৰা চাব পাৰিব এই ভিডিঅ'সমূহ চালে আপোনালোকৰ আছাম ৰিলেটেড কুৱেশ্যন অলম'ষ্ট কভাৰ হৈ যাব ব'লক আজিৰ কুৱেশ্যনকেইটা আৰম্ভ কৰোঁ আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে কুৱেশ্যন নাম্বাৰ ওৱান হোৱেন ডিড চিলাৰা এন নৰনাৰায়ণ এণ্টাৰ গড়গাঁও কেপিটেল চিটি অফ আহোমছ শ্বিলাৰ এণ্ড নৰনাৰায়ণ কেতিয়া আহোমৰ গড়গাঁও ৰাজধানী চহৰত প্ৰৱেশ কৰিছিল অপশ্যনটো আছে ফিফটিন হাণ্ড্ৰেড ছিক্সটি থ্ৰীয়েডি ফিফটিন হাণ্ড্ৰেড ফৰ্টি থ্ৰীয়েডি ফৰ্টিন হাণ্ড্ৰেড ছিক্সটি থ্ৰীয়েডি ছিক্সটিন হাণ্ড্ৰেড ফিফটি থ্ৰী এইটি ইয়াৰ শুদ্ধ হৈছে অপশ্যন নম্বৰ এ ফিফটিন হাণ্ড্ৰেড ছিক্সটি থ্ৰী এইটি পোন্ধৰশ তেষষ্ঠি খ্ৰীষ্টাব্দত আহোমৰ ৰাজধানী গড়গাঁৱত শিলা ৰায় আৰু নৰয়ন প্ৰৱেশ কৰিছিলে এই শিলাৰায় আৰু নৰয়ন দুয়োজন কোচ বংশৰ ৰজা আছিলে চিলাৰায় এণ্ড নৰয়ন ৱাজ দ্য ৰুলাৰ অফ কোচ ডাইনেষ্টি কোচ ডাইনেষ্টিৰ প্ৰতিষ্ঠাপক হৈছে বিশ্বসিংহ ফাউণ্ডাৰ অফ কোচ ডাইনেষ্টি ৱাজ বিশ্বসিংহ চিলা ৰায় আৰু নৰণ হৈছে বিশ্বসিংহৰ পুতেক এই দুয়োজন বিশ্বসিংহৰ ল'ৰা আছিলে লগতে আৰু ইম্পৰ্টেণ্ট পইণ্ট মনত ধৰিব শিলা ৰায়ক শুক্ল দোষ বুলি জনা যায় এই কুৱেশ্যনটো পৰীক্ষাত বহুত বাঢ়িছে ভালকৈ মনত পৰিব শিলা ৰায়ৰ আন এটা নাম হৈছে শুক্ল দোষ আৰু নৰয়ন হৈছে কোচ বংশৰ আটাইতকৈ শ্ৰেষ্ঠ ৰজা গ্ৰেটেষ্ট কিং অফ কোটছ ডাইনেষ্টি নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টু হোৱেন ৱাছ ছাৰ চাদুল্লা মিনিষ্ট্ৰি ফাউণ্ড ছাৰ চাদুল্লাৰ মন্ত্ৰালয় কেতিয়া গ্ৰহণ কৰা হৈছিল অপশ্যন এইটো হৈছে নাইণ্টিন নাইন ফ'ৰ্টি ছেভেন নাইণ্টিন নাইন থাৰ্টি চেভেন নাইনটিন হাণ্ড্ৰেড ফিফটি নাইনটিন নাইন ফিফটি ওৱান ইয়াৰ শুদ্ধাঞ্জলি হৈছে অপশ্যন নাম্বাৰ বি নাইণ্টিন হাণ্ড্ৰেড থাৰ্টি চেভেনত ছাৰ চাদুল্লাৰ মন্ত্ৰালয়খন গঠন কৰা হৈছিল লগতে মনত থাকিব ছাৰ চাদুল্লা হৈছে ফাৰ্ষ্ট পি এম অফ আছাম ভাৰতৰ সংবিধানখন গঠন কৰাৰ সময়ত ড্ৰাফ্টিং কমিটি গঠন কৰা হৈছিলে তাত সাতজন মেম্বাৰ আছিলে এই সাতজন মেম্বৰৰ ভিতৰত ছাৰ চাদুল্লাই নৰ্থ ইষ্টৰ পৰা নেতৃত্ব গ্ৰহণ কৰিছিলে বাই ড্ৰাফটিং কমিটিখনত অংশগ্ৰহণ কৰিছিল উত্তৰ পূৱৰ পৰা অংশগ্ৰহণ কৰা একমাত্ৰ ব্যক্তি আছিলে ছাৰ চাদুল্লা নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ থ্ৰী হোৱেন ডিট মিৰ্জুম্লা এণ্টাৰ দ্য আহোম কেপিটেল গড়গাঁও আহোমৰ ৰাজধানী গড়গাঁৱত কেতিয়া প্ৰৱেশ কৰিছিলে মিৰ্জুম্লাই অপশ্যন এটি আছে মাৰ্চ ছিক্সটিন ছিক্সটি টু ডিচেম্বৰ ফিফটিন ছিক্সটি ওৱান ডিচেম্বৰ ছিক্সটিন হাণ্ড্ৰেড ফিফটি ওৱান নৱেম্বৰ ছিক্সটিন হাণ্ড্ৰেড ছিক্সটি ওৱান ইয়াৰ শুদ্ধাঞ্চল হৈছে অপশ্যন নম্বৰ এ মাৰ্চ ছিক্সটিন হাণ্ড্ৰেড ছিক্সটি টু ষোল্লশ বাষষ্ঠি খ্ৰীষ্টাব্দত মিৰ্জুম্লাই অসম আক্ৰমণ কৰিছিলে আৰু আক্ৰমণ কৰি গড়গাঁৱত প্ৰৱেশ কৰিছিলে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফ'ৰ দ্য ট্ৰিটি অফ গিলাজাৰী ঘাট ৱাজ চাইণ্ড ইন গিলাজাৰী ঘাট কেতিয়া স্বাক্ষৰিত কৰা হৈছিল অপশ্যন আছে জানুৱাৰী ছিক্সটিন হাণ্ড্ৰেড ছিক্সটি থ্ৰী জানুৱাৰী ফিফটিন হাণ্ড্ৰেড ছিক্সটি থ্ৰী জানুৱাৰী ছিক্সটিন ছিক্সটিটি ওৱান জানুৱাৰী ছিক্সটিন ছিক্সটি ফ'ৰ ইয়াৰ শুদ্ধান্তৰিছ অপশ্যন নম্বৰ এ জানুৱাৰী ছিক্সটিন ছিক্সটি থ্ৰী ষোল্লশ তেষষ্ঠি খ্ৰীষ্টাব্দত গিলাজাৰী গাঁত সন্ধি স্বাক্ষৰিত হৈছিল লগতে মতে থাকিব তৃতীয় গিলাজাৰী গাত স্বাক্ষৰিত হৈছিলে জয়ত সিংহ আৰু মিৰ্জুমলাৰ মাজত জয়ত সিংহ আৰু মিৰ্জুমৰ মাজত তৃতীয় জিলাজাৰী গাঁত সম্বিত হৈছিল মিৰ্জুমলাই ছিক্সটিন হাণ্ড্ৰেড ছিক্সটি টুত অসম আক্ৰমণ কৰাৰ পিছত এই তৃতীয়ফ গিলাদী গ হয়েছিল নেক্সট কুয়েশন কুয়েশন নম্বর ফাইভ হু এমং দ্য ফলয়িং ইন এইটিন থার্টি এটেম্প টু অরগেনাইজ এ কনফিডারেসি অফ আসাম ট্রাইবস ইন অর্ডার টু রেসপেক দ্য কান্ট্রি ফ্রম দ্য হ্যান্ডস অব ই্ট ইন্ডিয়া কোম্পানি ইস্ট ইন্ডিয়া কোম্পানির হাতেরপরা দেহক উদ্ধার করবলে ওঠারশো ত্রিশ চনত কোনে জনজাতি সকল মৈত্রী সংঘ প্রতিষ্ঠার চেষ্টা করেছিল এই কুৱেশ্যনটো এ পি টি চি এল পৰীক্ষাত আহিছিলে আজিৰ গোটেইকেইটা কুৱেশ্যন অসম চৰকাৰৰ বিভিন্ন পৰীক্ষাত আহি গৈছে চ' গোটেইকেইটা কুৱেশ্যন ইম্পৰ্টেণ্ট হয় এই কুৱেশ্যনটোৰ অপশ্যনকেইটি আছে কনচেং বৰপত্ৰ গোহাঁই আটন বুঢ়াগোহাঁই পিয়লি ফুকন লালু বৰফুকন ইয়াৰ শুদ্ধাঞ্চল হৈছে অপশ্যন নম্বৰ চি পিয়লি ফুকন ইষ্ট ইণ্ডিয়া হাতৰ পৰা দেশক উদ্ধাৰ কৰিবলৈ ওঠৰশ ত্ৰিছ চনত পিয়লি ফুকনে অসমৰ জনজাতি লোকসকলৰ লগত মিলি মৈত্ৰী সংগ প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰিছিল ইয়াৰ বাবেই পিয়লি ফুকনক এইট্টিন হাণ্ড্ৰেড থাৰ্টি চনত ফাঁচি দিয়া হৈছিল ধনঞ্জয় বুঢ়াগুৱাই পিয়লি ফুকন আৰু জিউৰাম মেধিক একেলগে তিনিজনক ওঠৰশ তিনিছ চনত ফাঁচি দিয়া হৈছিল আপোনালোক কনফিউজ নহ'ব পিয়লি ফুকন আৰু পিয়লি বৰুৱাক দুয়োজন বেলেগ ব্যক্তি পিয়লি বৰুৱাক ফাঁচি দিয়া হৈছিলে এইট্টিন হাণ্ড্ৰেড ফিফটি এইট চনত আৰু পিয়লি ফুকনক দিয়া হৈছিলে এইটিন হাণ্ড্ৰেড থাৰ্টি চনত নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছিক্স নেণ্ডা আহোম মনক হু হেজ অফাৰ্ড দ্য হেণ্ডছ অফ কোৰেংগিনী ডটাৰ অফ জয়সিংহ দ্য ৰজা অৱ মণিপুৰ মণিপুৰৰ ৰজা জয়সিংহৰ জীয়ৰী কুৰাংগনিক কোনজন আহোম ৰজালৈ বিয়া দিয়া হৈছিল অপশ্যন আছে ৰুদ্ৰসিংহ ৰাজেশ্বৰসিংহ প্ৰমত্বসিংহ শিৱসিংহ ইয়াৰ শুদ্ধান্তৰিছ অপশ্যন নম্বৰ বি ৰাজস্বৰসিংহ মণিপুৰৰ ৰজা জয়সিংহৰ জীয়ৰী কুৰেঙ্গিনিক আহোমৰ ৰজা ৰাজস্বৰসিংহলৈ বিয়া দিয়া হৈছিল এই কুৱেশ্যনটো এ পি চি পৰীক্ষাত অহা কুৱেশ্যন হয় আছাম হিষ্ট্ৰীৰ পৰা দিবলগীয়া বহুত কুৱেশ্যন আছে কিন্তু তাৰে পৰা ইম্পৰ্টেণ্ট কুৱেশ্যনবিলাকহে দিবলৈ চেষ্টা কৰি আছোঁ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছেভেন হুইচ প্লেচ ৱাজ দ্য ৰুলাৰ অফ মৰঙি খোৱা গোহাঁই মৰঙি খোৱা গোহাঁই কোনখন ঠাইৰ শাসনকৰ্তা আছিলে অপশ্যনটি আছে শদিয়া মৰঙি হোলাল কামৰূপ ইয়াৰ সূত্ৰান্ত হৈছে অপশ্যন নম্বৰ বি মৰঙি মৰঙি হোৱা গোহাঁই ম মৰেগী নামৰ ঠাইখনৰ শাসনকৰ্তা আছিলে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ এইট হুইচ আহোম মনাৰ্ক হ'ভ টু মেক দ্য আহোম কিংডম এন ইম্পৰ্টেণ্ট পাৱাৰ ইন ইণ্ডিয়া আহোম সাম্ৰাজ্যক সমগ্ৰ ভাৰতৰ ভিতৰতে এক ক্ষমতাশালী ৰাজতন্ত্ৰ হিচাপে গঢ় দিয়াৰ আশা কোন আহোম ৰজাই কৰিছিল অপশ্যনটি আছে প্ৰতাপসিংহ গালদৰসিংহ ৰুদ্ৰসিংহ চুহংমু ইয়াৰ সিদ্ধান্তটো অপশ্যন নম্বৰ চি ৰুদ্ৰসিংহ ৰুদ্ৰসিংহই আহোম সাম্ৰাজ্যক সমগ্ৰ ভাৰতৰ ভিতৰতে এক ক্ষমতাশালী ৰাজতন্ত্ৰ হিচাপে গঢ় দিবলৈ চেষ্টা কৰিছিল পৰীক্ষাত আৰু এটা কুৱেশ্যন সোধে যে ৰুদ্ৰসিংহৰ আহোম নাম কি ছ' মই থাকিব ৰুদ্ৰসিংহৰ আহোম নাম হৈছে চুক্ৰাংফা লগতে মঠিব চুহুমুৱক দিহিঙীয়া ৰজা বুলি জনা যায় চুহুমুৱক দিহিঙীয়া ৰজা আৰু ৰুদ্ৰসিংহক চুক্ৰাংফা বুলি জনা যায় নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ নাইন ইন হুইচ ইয়েৰ ৱাজ আছাম ছেপাৰেট ফ্ৰম বেংগল এণ্ড ব্ৰড আণ্ডাৰ চীফ কমিশ্যনাৰ কোন চনত অসমক বংগৰ পৰা পৃথক কৰি এজন চীফ কমিশ্যনৰ অধীনলৈ অনা হৈছিল এই কৈ যোনটো ডি এইচএছ টু থাউজেণ্ড টুৱেণ্টি টুত আহিছে ইয়াৰ অপশ্যন শুদ্ধাঞ্চাৰ হৈছে অপশ্যন নম্বৰ এ এইটিন হাণ্ড্ৰেড ছেভেণ্টি ফ'ৰ এইটিন হাণ্ড্ৰেড ছেভেণ্টি ফ'ৰ চনত অসমক বংগৰ পৰা পৃথক কৰি এজন চীফ কমিশ্যনাৰলৈ অধীনলৈ অনা হৈছিল আৰু তেতিয়া চিলেট অসমৰ লগত মিলোৱা হৈছিল নেক্সট কুৱেশ্যন ডিউৰিং দ্য মমৰিয়েল ৰিভল্ট হয়ন দ্য মামৰীয়া চকুপাইট ৰংপুৰ হু ছিফটেড দ্য অসম হেড কোৱাৰ্টাৰ টু যোৰহাট মুৱামৰীয়া বিদ্ৰোহৰ সময়ত যেতিয়া মুৱামৰীয়াসকলে ৰংপুৰ অধিকাৰ কৰি আছিলে তেতিয়া কোনে অসমোমৰ ৰাজধানী যোৰহাটলৈ স্থানান্তৰ কৰিছিলে অপশ্যন আছে পূৰ্ণানন্দ বৰ বুঢ়াগোহাঁই লক্ষীসিংহ গৌৰীনাথ সিংহ লালুকুল্লা বৰফুকন ইয়াৰ সুদ্ধান্ত দিছে অপশ্যন নম্বৰ এ পূৰ্ণানন্দ বুঢ়াগোহাঁই তেখেতে আহোমৰ ৰাজধানী যোৰহাটলৈ স্থানান্তৰ কৰিছিলে আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট মনত থাকিব মোৱামূৰীয়া বিদ্যুৎ সংঘটিত হৈছিলে ছেভেণ্টিন হাণ্ড্ৰেড ছিক্সটি নাইন চনত আৰু লিখোতে ছেভেণ্টিন হাণ্ড্ৰেড ছিক্সটি নাইন চনত কাৰ দিনত মৰামৰীয় বিদ্যু প্ৰথমটো আৰম্ভ হৈছিলে মনত থাকিব লক্ষী সিংহৰ দিনত লক্ষীসিংহৰ দিনত প্ৰথমটো মোৱামূৰীয়া ঋদ্যু ছেভেনটিন হাণ্ড্ৰেড ছিক্সটি নাইনত আৰম্ভ হৈছিল নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ইলেভেন হু ৱাজ ৰেচপনচিবল ফৰ দ্য ড্ৰেছ্ৰেকশ্যন অফ বৰনগৰ এয়োড্ৰম বৰনগৰ বিমানবন্দৰ ধ্বংস কৰাৰ বাবে কোন দায়ী আছিল অপশ্যন এটা আছে কোহল কোঁৱৰ ৰূপনাথ ব্ৰহ্ম ব্ৰজনাথ শৰ্মা ইয়াৰ কোনোটোৱেই নহয় ইয়াৰ শুদ্ধান্ত হৈছে অপশ্যন নম্বৰ চি ব্ৰজনাথ শৰ্মা তেখেতে বৰনগৰ বিমানবন্দৰত ধ্বংস কৰাৰ বাবে দায়ী আছিল বুলি ভবা হয় এই বৰনগৰ এয়োড্ৰমখন সৃষ্টি কৰা হৈছিলে নাইনটিন হাণ্ড্ৰেড ফৰ্টি টুত কুইট ইণ্ডিয়া মুভমেণ্টৰ সময়ত এই এৰড্ৰমটো প্ৰতিষ্ঠা কৰা হৈছিল আৰু এই বৰনগৰ বিমান ধংঘৰ ব্ৰজন শৰ্মা দায়ী আছিল নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টুৱেলভ হু ৱাজ কমাণ্ডাৰ ইন চীফ অফ মোগল ইন দ্য বেটেল অফ হৰাইঘাট হৰাইঘাট যুদ্ধত মোগলৰ প্ৰধান সেনাপতি কোন আছিল অপশ্যন দি আছে ৰামসিংহ অমৰসিংহ মিৰ্জুম্লা তুৰ্বক ইয়াৰ শুদ্ধাঞ্চলিছে অপচন নম্বৰ এ ৰামসিংহ হৰাইঘাট যুদ্ধত মোগলৰ প্ৰধান সেনাপতি আছিলে ৰামসিংহ ইয়াৰ লগতে কেইটামান ইম্পৰ্টেণ্ট পইণ্ট মনত থাকিব হৰেঘাট যুদ্ধ সময়ত হৈছিলে ছিক্সটিন হাণ্ড্ৰেড ছেভেণ্টি ওৱান চনত আৰু এই যুদ্ধত মোগলৰ সেনাপতি আছিলে ৰামসিংহ আৰু আহোমৰ হৈ নেতৃত্ব লৈছিলে লাচিত বৰফুকনে আৰু এই শৰেঘাট যুদ্ধৰ সময়ত আহোমৰ ৰজা আছিলে উদয়দিত্য সিংহ এই পইণ্টটো ইম্পৰ্টেণ্ট হৈ মনত থাকিব হৰেঘাট যুদ্ধৰ সময়ত আহোমৰ ৰজা আছিলে উদয়দিত্য সিংহ আৰু আহোমৰ হৈ নেতৃত্ব দিছিলে লাচিত বৰফুকনে আৰু মোগলৰ হৈ ৰামসিংহই নেতৃত্ব লৈছিলে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ থাৰ্টিন হুৱেন ৱাজ চুকাফা এৰাইট এট আছাম চুকাফা কেতিয়া অসমলৈ উপস্থিত হৈছিল ইয়াৰ অপশ্যন বিষয়ে শুদ্ধ চলিছে অপচন নম্বৰ ডি বাৰশ আঠাইছ খ্ৰীষ্টাব্দত চুকাফা বাৰশ আঠাইছ খ্ৰীষ্টাব্দত অসমত আহি আহোম ৰাজ্যৰ প্ৰতিষ্ঠা কৰিছিলে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফ'ৰ হু ফাৰ্ষ্ট ইনট্ৰডিউচ আছামিজ লেংগুৱেজ এজ দ্য লেংগুৱেজ অফ লিটাৰেচাৰ কোনে প্ৰথমে অসমীয়া ভাষাক সাহিত্য ভাষা হিচাপে প্ৰৱৰ্তন কৰিছিলে অপশ্যন এইটো আছে নৰনাৰায়ণ দুৰ্লভ নাৰায়ণ ৰুদ্ৰসিংহ গোবিন্দচন্দ্ৰ ইয়াৰ শুদ্ধচাৰ হৈছে অপশ্যন নম্বৰ বি দুৰ্লভ নাৰায়ণ দুৰ্লভ নাৰায়ণ প্ৰথমে অসমীয়া ভাষাক সাহিত্য ভাষা হিচাপে প্ৰৱৰ্তন কৰিছিলে লগতে পৰীক্ষাত আৰু এটা কৈছে সুধিব পাৰে যে দুৰ্লভ নাৰায়ণ কোন ৰাজ্যৰ ৰজা আছিলে চ' মাতিব কমতা ৰাজ্যৰ কমতা ৰাজ্যৰ ৰজা আছিলে দুৰ্লভ নাৰায়ণ নেক্সট কুৱেশ্যন হোছ ৰেইন ইজ কল্ড দ্য গ'ল্ডেন ইৰা ইন আছাম অসমত কাৰ ৰাজত্বকালক সোণালী যুগ বুলি কোৱা হয় অপশ্যনটি হৈছে চুকাফা সন্ধ্যা নৰনাৰায়ণ স্বৰ্গ নাৰায়ণ ইয়াৰ শুদ্ধাঞ্চল হৈছে অপশ্যন নম্বৰ চি নৰনাৰায়ণ নৰনাৰায়ণৰ ৰাজত্বকালক সোণালী যুগ বুলি কোৱা হয় অসমত নৰনাৰায়ণ হৈছে এজন কোচ ৰজা আৰু তেখেত হৈছে কোচ বংশৰ শ্ৰেষ্ঠ ৰজা অসম চৰকাৰৰ পৰীক্ষাত কোচ ডেনেছিৰ পৰা প্ৰায় এটা কুৱেশ্যন আহে চ' আপোনালোকে কোচ ডেনেছিটো অলপ ভালকৈ চাই যাব কিয়নো এই ডাইনেছটিৰ লগত শ্ৰীমন্ত শংকৰদেৱৰ ধৰ্ম বছৰৰ কথা সাঙুৰ খাই আছে চ' ইম্পৰ্টেণ্ট হয় নেক্সট কুৱেশ্যন হু ইজ দ্য ফাৰ্ষ্ট আছামিজ টি প্লেণ্টাৰ প্ৰথম অসমীয়া চাহ ৰোপণকাৰী কোন আছিল অপশ্যন এটি আছে গুন্দৰ কোঁৱৰ মণিৰাম দেৱান বদন বৰফুকন আনন্দৰাম দেখিয়াল ফুকন ইয়াৰ সুদ্ধান্ত হৈছে অপশ্যন নম্বৰ বি মণিৰাম দেৱান মণিৰাম দেৱান হৈছে প্ৰথম অসমীয়া চাহ ৰোপণকাৰী অসমত প্ৰথমটো চাহ বাগিচা এষ্টাব্লিছ কৰা হৈছিলে এইটিন হাণ্ড্ৰেড থাৰ্টি চেভেন খ্ৰীষ্টনত প্ৰথমখন চাবিচা প্ৰতিষ্ঠা কৰিছিলে ওঠৰশ সাতত্ৰিছ চনত নেক্সট কুৱেশ্যন হু বিল্ড দ্য ফেমাছ কামাখ্যা টেম্পুল বিখ্যাত কামাখ্যা মন্দিৰ কোনে নিৰ্মাণ কৰিছিলে অপশ্যন আছে ভগদত্ত নৰকাসুৰ ঘটকাসুৰ নৰনাৰায়ণ এই কুৱেশ্যনটোৰ এন্সাৰটো আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব কোনে কামাখ্যা মন্দিৰ নিৰ্মাণ কৰিছিলে নেক্সট কুৱেশ্যন হু ক্ৰিয়েটেড দ্য প'ষ্ট অফ বৰপাত্ৰ গোহাঁই বৰপাত্ৰ গোহাঁইৰ পথ কোনে সৃষ্টি কৰিছিলে অপচন আছে চুকাফা ৰুদ্ৰসিংহ চুহুংমু গহদৰসিংহ এই কুৱেশ্যনটো পৰীক্ষাৰ কাৰণে বহুত ইম্প'ৰ্টেণ্ট হয় ইয়াৰ শুদ্ধাঞ্চাৰ হৈছে অপশ্যন নম্বৰ চি চুহুংমু চুহুংমুমে বৰপাত্ৰ গোহাই পষ্টটো ক্ৰিয়েট কৰিছিলে লগতে আৰু এটা ইম্পৰ্টেণ্ট পত মন থাকিব চুহুমৰ দিওঁতে ফাৰ্ষ্ট পপুলেশ্যন চেঞ্চাছ সংঘটিত হৈছিল প্ৰথমখন পপুলেশ্যন চেঞ্চাছ চুহুমৰ দিওঁতে হৈছিল নেক্সট কুৱেশ্যন হোৱাইন ৱাজ দ্য ট্ৰিটি অফ ইয়ন ডাবু ছাইণ্ড ইয়ানডেবোৰ সন্ধি কেতিয়া স্বাক্ষৰিত হৈছিল ইয়াৰ অপশ্যন সূত্ৰান্ত হৈছে অপশ্যন নম্বৰ এ এইটিন হাইনড্ৰেড টুৱেণ্টি ছিক্স চনত ত্ৰিটি অফ য়ন ডাবু ৱাজ ছাইনড অন এইটিন হাণ্ড্ৰেড টুৱেণ্টি ছিক্স কেতিয়াবা পৰীক্ষাত একজেক্ট ডেট সুধিব পাৰে ছমত থাকিব টুৱেণ্টি ফ'ৰ ফেব্ৰুৱাৰী এইটিন হাইড্ৰেড টুৱেণ্টি ছিক্সত ইয়ান ডাব চুক্তি স্বাক্ষৰিত হৈছিল আৰু যদি সোধে ইয়ানডাব চুক্তি কাৰ কাৰ মাজত স্বাক্ষৰিত হৈছিলে মনত থাকিব ব্ৰিটিছ আৰু বাৰ্মিজসকলৰ মাজত ইয়েন ডাবু চুক্তি স্বাক্ষৰিত হৈছিল নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য অল্ড নেম অফ ডিমাপুৰ ডিমাপুৰৰ পুৰণি নাম কি অপশ্যন এটি আছে মাইৱং হিডিম্বাপুৰ ৰংপুৰ ৰতনপুৰ ইয়াৰ শুদ্ধাঞ্চলিছে অপচন নম্বৰ বি হিডিম্বাপুৰ ডিমাপুৰৰ পুৰণি নাম আছিলে হিডিম্বাপুৰ আজিৰ একেটা কুৱেশ্যন আছিলে যদি ভিডিঅ'টো চাই ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ থেংক ইউ ফৰ ৱাচিং